আজি মই ৰঙালাও ৰাগ বয়েল ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মই ৰঙালাও ৰাগটো কাটি কেনে ধুই থৈ দিছো। এতিয়া মই আদা লৈছো, নহৰু, কেঁচা জলকীয়া আৰু নিমখ। এতিয়া কেৰাহীটো বহাই লওঁ। কেৰাহীটো বহালো, এতিয়া মই পানী দি দিছো। এতিয়া মই নিমখ দি দিছো, আদা, নহৰু আৰু কেঁচা জলকীয়া। এতিয়া উতলি আহিব দিম। এতিয়া পানীখিনি উতলি আহিছে, এতিয়া মই ৰঙালাও দি দিছো, আগখিনি। এতিয়া ঢাকনি দি দিছো, 5 মিনিটমান ভিজিব দিম। হৈ গ'ল মই 5 মিনিট। এতিয়া নামাই ল'ম। আপোনালোকেও এনেকা ঘৰতে বনাই খাই চাব, ভাল লাগিব। হৈ গ'ল মোৰ বনোৱা বইলখিনি। এতিয়া আপোনালোকে বেছি বেছিকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব। এটো খাবলৈ বহুত ভাল। নমস্কাৰ।